এইটো ৰৌতা নদী ৰৌতা নদী হয় নাম কি দুই নং ৰঙা পানী কিমান গাঁও সংযোগ হৈ আছে প্ৰায় আপোনাৰ চল্লিছখনমান হ'ব এইটো আপোনাৰ ৰঙা পানীৰ পৰা আপোনালোকে আপোনাৰ নাহৰীয়ালৈকে আপটো চিকাৰীডাঙালৈকে আছে প্ৰবলীয়া হয় হয় এইটো আমাৰ যোৱা মাহত ডাইজেচন মেনেজমেণ্টৰ পৰা ডি চি অফিচৰ পৰা মানুহ আহিছিলে আমি জনাইছিলোঁ বিভাগীয় কৰ্তৃপক্ষক তেওঁলোকে আহি চালে চোৱাৰ পিছত তেওঁলোকে কোনো মানে ব্যৱস্থা নলৰে এতিয়া য'ত গতিকে সেইটো সময়ত কিবা এটা ব্যৱস্থা ল'লে নিশ্চয় আজি স্থানীয় মানুহৰ প্ৰায় ন দহ দুইঘান মাটি লৈ গৈছে আৰু আপোনালোকে নিশ্চয় দেখা পাইছে ৰাস্তাটো আৰু ল'ব লাগিছে এতিয়া আৰু এদিনমান তেনেকুৱা নেৰানেপেৰা বৰষুণ আহিলে ৰাস্তাটো লৈ যাব একেবাৰে আমি তেওঁলোকক অনুৰোধ জনাইছিলোঁ পা পাকিন আৰু বা কিবা এটা ব্যৱস্থা কৰি এইটো যাতে ৰ'দ কৰিব পাৰে ডেচ বি লগাই যাতে ৰ'দ কৰিব পাৰে ডাইভাৰ্চ মানে নদীৰ খুড়টো ডাইভাৰচ ডাইভাৰচন কৰিব পাৰে তাৰ কাৰণে আমি ৰিকুৱেষ্ট কৰিছিলোঁ কিন্তু তেনেকুৱা একো আমি এতিয়ালৈকে সুবিধা পোৱা নাই আপোনালোকৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ জনাইছোঁ সোনকালে যাতে আমাৰ এই ওচৰ চুবুৰী গাঁওখনত চাই অলপ সহায় কৰে প্ৰায় চল্লিছ পঞ্চাছটামান গাঁও এই ব্ৰীজখনৰ লগত জড়িত হৈ আছে মানুহৰ বহুত যথেষ্টখিনি অসুবিধা হ'ব এইখিনিয়ে ক'ব বিচাৰোঁ হয় আমাৰ এই ৰঙাপানী গাঁৱত যথেষ্ট নদী গৰাখনীয়াৰ ফলত যথেষ্ট ক্ষতিসাধন হৈছে স্থানীয় ৰাইজৰ যোৱা মাহত আমি দেখিবলৈ পাইছোঁ যে এই ৰৌতা নদী গৰাখনীয়াৰ ফলত আমাৰ একমাত্ৰ যিটো দলং যিটো দলঙত নেকি প্ৰায় চল্লিছখনমান গাঁও মানে এইখন মানে ৰাস্তাইদি বা এইখন দলঙেদি অহা যোৱা কৰা একমাত্ৰ পথ আমাৰ এই যদি ব্ৰীজটো নথকাৰ ফলত এটা সময়ত আমাৰ এই চল্লিছখন গাঁৱৰ মানুহে বহুতো যথেষ্ট কষ্টত ভুগিব লগা হৈছিলে বেমাৰ আজাৰৰ ক্ষেত্ৰতে হওক শিক্ষা গ্ৰহণৰ গ্ৰহণৰ ক্ষেত্ৰতে হওক বা বেমাৰ আজাৰ হ'লে তেনেকুৱা যথেষ্ট ক্ষতিসাধন মানে অসুবিধাত পৰিব লগা হৈছিলে বা তেনেকুৱা হেৰি হৈছিলে কিন্তু আজি প্ৰায় তিনিবছৰ সম্পূৰ্ণ হ'বলৈ হৈছে আমাৰ এই দলংখন সম্পূৰ্ণ হোৱা কিন্তু এই নদী গৰাখনীয়াৰ ফলত আমাৰ দু এমাহ আগতে প্ৰায় গৰাখনীয়াৰ ফলত যি খুৱাই লৈ যোৱাৰ যি উপক্ৰম হৈছিলে আমি বিভাগীয় কৰ্তৃপক্ষক কাম কাজখনক জনাইছিলোঁ কিন্তু তেখেতসকলে মানুহ পঠিয়াইছিলে ৱাটাৰ ৰিচৰ্চৰ পৰা মানুহ আহিছিলে পি ডাব্লিউ ডিৰ পৰা মানুহ আহি পেলাই চাই গ'ল বা তেনেকুৱা ধৰণৰ কোনো মানে ব্যৱস্থা নগ নল'লে আমি স্থানীয় ৰাইজে আমি তেখেতসকলক দাবী কৰিছিলোঁ যে আমাৰ এই নদীখন যেতিয়ালৈকে নেকি জেচি বি লগাই পেলাই নদীৰ পানীৰ যিটো ক্ষুদ্ৰ যদি সলনি গতি সলনি কৰিব পৰা নাযায় তেতিয়ালৈকে এই প্ৰটেকশ্যনৰ কামটো কৰাটো সম্ভৱ নহয় বুলি আৰু স্থানীয় ৰাইজে বা তেনেকুৱা চান্দা তুলি পেলাই বা কোনোবাই তেনেকুৱা পইচা দি পেলাই আমি তাৰ বা তেনেকুৱা টেক্টৰ চেক্টৰ এনেকুৱা মানুহৰ তেনেকুৱা সহায় কৰি পেলাই আমি বাঁহ হওক বা গছ হওক গছৰ ঠানি দি তাৰ আনি পেলাই এনেকুৱা বান্ধাৰ যি প্ৰটেকশ্যনৰ ব্যৱস্থা কৰিছিলোঁ কিছুদিন ঠিকে আছিল যদিও এই যোৱা ৰাতিৰ যিটো বানপানীৰ ফলত যথেষ্ট মানে ক্ষতিসাধন হৈছে প্ৰায় আমাৰ একমাত্ৰ যিটো পথ আমাৰ কিছু অংশ খুৱাই লৈ গৈছে আৰু এনেকুৱাই যদি গৰাখনীয়া হৈ থাকে আজি সন্ধিয়া চাৰিটালৈকে প্ৰায় ৰাস্তাটো প্ৰায় নিশেষ হোৱাৰ এটা সম্ভাৱনা দেখিবলৈ পোৱা গৈছে সেই গতিকে মই ক'ব খুজিছোঁ বিভাগীয় কৰ্তৃপক্ষই যাতে অনতিপ্ৰলমে ব্যৱস্থা লওক আমাৰ যিটো নদীৰ গতি সলনি কৰাৰ কাৰণে আমাৰ জে চি বিৰ ব্যৱস্থা কৰি দিয়ক তাৰপিছতে ইয়াতে যদি ইমিডিয়েটলি যদি আমাৰ ইয়াৰ পাৰ্ক পান্যৰ ব্যৱস্থা যদি কৰি নিদিয়ে তেনেহ'লে হয়তো আজি বা কালিৰ ভিতৰত এই ৰাস্তাটো আমাৰ এই চল্লিছখন গাঁৱৰ একমাত্ৰ যি সংযোগী যিটো শ্বিলংখী সংযোগী পথটো নিশেষ হৈ যোৱাৰ এটা উপক্ৰম হৈছে